ভাৰতীয় ক্ৰিকেট দলে সুনাম কঢ়িয়াই আনিছে এতিয়া অসম সন্তানে ৰিয়ান পৰাগৰ পিছত এইবাৰ মহিলা টি টুৱেণ্টি এছিয়া কাপত ইতিমধ্যে স্থান অন্তৰ্ভুক্ত হৈছে অসম কন্যা উমান ছেত্ৰীৰ ইতিমধ্যে ৰিয়ান পৰাগৰ পূৰ্বে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ স্থান লাভ কৰিছিলে উমান ছেত্ৰীয়ে আৰু ইতিমধ্যে এই খবৰ প্ৰকাশ হোৱাৰ পিছতে অসমৰ যিসকল ক্ৰিকেট অনুৰাগী আছে সেই ক্ৰিকেট অনুৰাগীসকলৰ মাজত ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে যিহেতু পাঁচ জুলাইৰ পৰা ভাৰত আৰু জিম্বাবাৰীৰ মাজত যি পাঁচখীয়া টি টুৱেণ্টি শৃংখলা আছে সেই টি টুৱেণ্টি শৃংখলা ইতিমধ্যে অনুষ্ঠিত হৈছে আৰু শনিবাৰৰ দিনটোত তাৰ প্ৰথম মেট অনুষ্ঠিত হৈছিলে আৰু ইতিমধ্যে প্ৰথমখন মেটচতে জিম্বাবৱেৰ জিম্বাবৱৰ হাতত পৰাস্ত হ'ব লগা হৈছিলে ভাৰতীয় ক্ৰিকেট দলটো আৰু আজি আছে দ্বিতীয়খন মেচ আৰু ইতিমধ্যে দ্বিতীয়খন মেচক লৈ এতিয়া ব্যাপক উচাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ক্ৰিকেট অনুৰাগীসকলৰ মাজত আৰু তাৰ সমান্তৰালকৈ শনিবাৰৰ দিনটোত বি চি চি আৰ তৰফৰ পৰা এক নিৰ্দেশনা এক গুৰুত্বপূৰ্ণ এখন তালিকা প্ৰকাশ কৰা হৈছিলে আৰু এই তালিকাখন হৈছে মহিলা টি টুৱেণ্টি এছিয়া কাপৰ অৰ্থাৎ মহিলা টি টুৱেণ্টি এছিয়া কাপ যিহেতু অনুষ্ঠিত হ'ব ঊনৈছ জুলাইৰ পৰা আৰু সেই ভাৰতীয় দলটোৰ বাবে যিসকল খেলুৱৈ প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰতিদ্বন্দ্বিতা কৰিব দলসমূহৰ বিৰুদ্ধে তেওঁলোকৰ নাম ইতিমধ্যে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু হৰমনপ্ৰীত কৌৰৰ নেতৃত্ব পোন্ধৰগৰাকী সদস্যৰ দলৰ নাম দলৰ ইতিমধ্যে ঘোষণা কৰিছে বিশ্বৰ তৰফৰ পৰা শনিবাৰৰ দিনটোত এই কথা এই তালিকা প্ৰকাশ কৰা হৈছে আৰু দলত ইতিমধ্যে স্থান লাভ কৰিবলৈ সক্ষম হৈছে অসম কন্যা উমা চেত্ৰী উমা চেত্ৰীয়ে ইতিমধ্যে অসম কন্যা উমা চেত্ৰীয়ে ইতিমধ্যে দলত স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু উমা চেত্ৰীৰ উপৰিও কেইবাগৰাকীও তাৰকা খেলুৱৈ ইতিমধ্যে এই দলত অৰ্থাৎ এই তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ ভিতৰত আছে হৰমনপ্ৰীত কৰ হৰমনপ্ৰীত কৰ যিহেতু ভাৰতীয় মহিলা ক্ৰিকেট দলৰ অধিনায়ক আৰু হৰমনপ্ৰি হৰমন হৰমনপ্ৰীত কৰৰ নেতৃত্বত ইতিমধ্যে পোন্ধৰগৰাকী সদস্যৰ যি তালিকা আছে সেই তালিকা ইতিমধ্যে প্ৰকাশ কৰিছে বি চি চি আৰ তৰফৰ পৰা আৰু ইতিমধ্যে দলৰ স্থান লাভ কৰিছে স্মৃতি মান্দানা শ্বেফালী বাৰ্মা জেমিনা ৰুজ্জিগাছ ঋষা ঘোষ উমা ছেত্ৰী পূজা ভাস্টেকাৰ অৰুন্ধ্যোতি ৰেড্ডী ৰেণুকা ঠাকুৰ দায়ালয় হেমলতা আশা শব্নম ৰাধা যাদৱ শ্ৰিয়াংকা পাটিল শ্বেতা শ্বেৰৱাক টাইনজু কানাৰ আৰু শ্বয়েকা শ্বয়কা ইচাকী আৰু মেঘনা সিং ইতিমধ্যে তেওঁলোকৰ নাম সন্নিৱিষ্ট হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ জনাইছোঁ যে ইতিমধ্যে অসমীয়া অসম সন্তান অসমৰ সুযোগ্য সন্তান ইতিমধ্যে ভাৰতীয় ক্ৰিকেট দলত উজুলি উঠা দেখিবলৈ পোৱা গৈছে ৰিয়ান পৰাগৰ পিছত এইবাৰ উমা চেত্ৰীয়ে মহিলা টি টুৱে মহিলা টি টুৱেণ্টি এছিয়া কাপ যিহেতু অনুষ্ঠিত হ'ব পোন্ধৰ জুলাই পৰা আৰু সেই পোন্ধৰ অনু ক্ষমা কৰিব ঊনৈছ জুলাইৰ পৰা সেই ঊনৈছ জুলাইত যি খেল অনুষ্ঠিত হ'ব সেই মেটছৰ ইতিমধ্যে বি চি চি আইৰ তৰফৰ পৰা যি তালিকা আছে সেই তালিকা ইতিমধ্যে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু ঊনৈছ জুলাইৰ পৰা অনুষ্ঠিত হ'ব সেই উক্ত মেটছসমূহ আৰু ইতিমধ্যে শ্ৰীলংকাৰ দাম্বুলাত অনুষ্ঠিত হ'ব প্ৰথমখন মেট অৰ্থাৎ শ্ৰীলংকাৰ দাম্বুলত ইতিমধ্যে মেটছখন অনুষ্ঠিত হ'ব আৰু ঊনৈছ জুলাইৰ পৰা ইতিমধ্যে মেটছকেইখন অনুষ্ঠিত হ'ব আৰু পাকিস্তানৰ বিৰুদ্ধে প্ৰথমখন মেটছত অৱতীৰ্ণ হ'ব ভাৰতীয় মহিলা ক্ৰিকেট দলটো ভাৰতীয় মহিলা ক্ৰিকেট দলটো প্ৰথমখন মেচত অৱতীৰ্ণ হ'ব পাকিস্তানৰ বিৰুদ্ধে আৰু ইতিমধ্যে পাকিস্তানৰ বিৰুদ্ধে তেওঁলোকে বৰ্তমান দুৰ্দান্ত প্ৰদৰ্শন কৰা দেখিব দুৰ্দান্ত প্ৰদৰ্শন কৰিবলৈ বৰ্তমানখনৰ সাজু হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে তুংগত উঠিছে ইয়াৰ প্ৰস্তুতি আৰু যিহেতু আমি জনাইছোঁ হৰমনপ্ৰীত কৰৰ নেতৃত্বত পোন্ধৰগৰাকী সদস্যৰ সদস্যই ভৰা যি দল আছে সেই দলৰ নাম ইতিমধ্যে প্ৰকাশ কৰিছে বি চি চি আইৰ তৰফৰ পৰা আৰু ইতিমধ্যে বি চি চি আইৰ তৰফৰ পৰা শনিবাৰৰ দিনটোত এই তালিকা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই তালিকাত স্থান লাভ কৰিছে ইতিমধ্যে অসম কন্যা উমা চেত্ৰী উমা চেত্ৰীয়ে ইতিমধ্যে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু বিগত পূৰ্বৰো ভাৰতীয় মহিলা ক্ৰিকেট দলৰ যিসমূহ মেটচ আছে সেই মেচসমূহতো ইতিমধ্যে অসম কন্যা উমা চেত্ৰীয়ে ইতিমধ্যে নিজৰ দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছিলে আৰু হৰমনপ্ৰীত কৌৰৰ নেতৃত্বত পোন্ধৰগৰাকী সদস্য দলৰ দলৰ যি যিসকল খেলুৱৈ আছে সেই খেলুৱৈসকলৰ নাম ইতিমধ্যে ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ জনাইছোঁ যে সেই খেলুৱৈসকলৰ নাম আৰু সেই খেলুৱৈসকলৰ নাম হৈছে হৰমনপ্ৰীত কৌৰ স্মৃতি মন্দানা শ্বেফালী বৰ্মা জেনিভা জেমিনা ৰুদ্ৰী গাছ ঋষা ঘোষ উমা ছেত্ৰী পূজা ভাস্টেকাৰ অৰুণজ্যোতি ৰেড্ডী ৰেণুকা ঠাকুৰ দয়ালয় হেমলতা আশা শৱনম ৰাধা ৰাধা যাদৱ শ্ৰিয়াংকা পাটিল সঞ্জনা সঞ্জীৱন শ্বেতা শ্বেৰৱাট তান্জু কানৱাৰ স্বয়ংকা ইচাকী আৰু মেঘনা সিং ইতিমধ্যে তেওঁলোকৰ নামো সন্নিৱিষ্ট হোৱা দেখিবলৈ পোৱা গৈছে এই তালিকাখনত আৰু ঊনৈছ জুলাইৰ পৰা যিহেতু প্ৰথমখন মেচ অনুষ্ঠিত হ'ব আৰু প্ৰথমখন মেচ তেওঁলোকে অৱতীৰ্ণ হ'ব পাকিস্তানৰ বিৰুদ্ধে আৰু শ্ৰীলংকাৰ দাম্বুলাত অনুষ্ঠিত হ'ব এই মেটখন আনহাতে দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব ঊনৈছ জুলাইত আৰু ক্ষমা কৰিব দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব একৈছ জুলাইত আৰু একৈছ জুলাইত ভাৰতীয় দলটোৱে সন্মুখীন হ'ব ইউ এ ইৰ বিৰুদ্ধে ইউ এ ইউ এ ইৰ বিৰুদ্ধে তেওঁলোকে সমূহ সমৰত নামিব একৈছ জুলাইত আনহাতে নেপালৰ বিৰুদ্ধে ভাৰতীয় দলটোৱে সমূহ সমৰত নামিব তেইছ জুলাই মুঠ তিনিদিন ধৰি এইসমূহ মেচ অনুষ্ঠিত হোৱা দেখিবলৈ পোৱা যাব আৰু ইতিমধ্যে অসমৰ সুযোগ্য সন্তান ৰিয়ান পৰাগ আৰু উমা চেটকীয়ে ইতিমধ্যে ভাৰতীয় ক্ৰিকেট দলত নিজৰ স্থান অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে উত্তৰ পূবৰ প্ৰথমগৰাকী পুৰুষ খেলুৱৈ হিচাপে ভাৰতীয় ক্ৰিকেট দলত ইতিমধ্যে স্থান লাভ কৰিছে ৰিয়ান পৰাগে আৰু ইতিমধ্যে জিম্বাৱে আৰু ভাৰতৰ মাজত যি পাঁচখনৰ টি টুৱেণ্টিৰ শৃংখলা আছে সেই পাঁচখনে টি টুৱেণ্টিৰ শৃংখলাত ইতিমধ্যে নীলা জাৰ্চি পৰিধান কৰিছে ৰিয়ান পৰাগে আৰু ৰিয়ান পৰাগৰ পূৰ্বতে ইতিমধ্যে উমা চেত্ৰীয়ে ভাৰতীয় মহিলা ক্ৰিকেট দলত ইতিমধ্যে নিজৰ স্থান অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে নিজৰ দুৰ্দান্ত প্ৰদৰ্শনৰ মাজেৰে সকলোকে সকলোৰে চকু এখন সকলোৰে হৃদয়ত এক স্থান বনাবলৈ তেওঁ সক্ষম হোৱা দেখিবলৈ পোৱা গৈছে আৰু এতিয়া পাল আহিছে ৰিয়ান পৰাগ আৰু ইতিমধ্যে যিহেতু প্ৰথমখন মেচৰ কিছু আশাব্যঞ্জক ফল দেখুৱাবলৈ সক্ষম নহ'লে ৰিয়ান পৰাগ কিন্তু আজি যিহেতু দ্বিতীয়খন মেচ আছে আৰু দ্বিতীয়খন মেচত সকলো ক্ৰিকেট অনুৰাগীয়ে আশা কৰিছে যাতে ৰিয়ান পৰাগে নিজৰ দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাওক আৰু দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাই ইতিমধ্যে যিসকল লোকে তেওঁক ট্ৰল কৰিছিলে বা যিসকল লোকে তেওঁক সমালোচনা কৰিছিলে তেওঁলোকৰ মুখবোৰ যাতে তেওঁলোকে বন্ধ কৰিব পাৰে আৰু তাৰ সমান্তৰালকৈ ইতিমধ্যে যিহেতু মহিলা টি টুৱেণ্টি যি এছিয়া কাপ আছে মহিলা টি টুৱে টি টুৱেণ্টি এছিয়া কাপ যিহেতু অনুষ্ঠিত হ'ব ঊনৈছ জুলাইৰ পৰা আৰু ঊনৈছ জুলাইৰ বাবে ইতিমধ্যে প্ৰস্তুতি প্ৰায় তুংগত উঠিছে আৰু ক্ৰিকেট অনুৰাগীসকলৰ মাজত ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে বিশেষকৈ অসমৰ যিসকল ক্ৰিকেট অনুৰাগী আছে সেই ক্ৰিকেট অনুৰাগীসকলৰ মাজত ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে কিয়নো এই মহিলা ক্ৰিকেট দলটোতে স্থান অন্তৰ্ভুক্ত হৈছে অসম কন্যা উমাত চেত্ৰীৰ নাম উমাত চেত্ৰী যিহেতু এই মেটখনত অন্তৰ্ভুক্ত হৈছে আৰু হয়তো তেওঁ এই মেটছখনত খেলিব ইতিমধ্যে পোন্ধৰগৰাকী খেলুৱৈৰ নাম ইতিমধ্যে তালিকা প্ৰস্তুত কৰিছে বি চি চি আইৰ তৰফৰ পৰা শনিবাৰৰ দিনটো বি চি চি আইৰ তৰফৰ পৰা তালিকা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই তালিকাখনত স্পষ্টভাৱে উমাত চেত্ৰীৰ নাম সন্নিৱিষ্ট হোৱা দেখিবলৈ পোৱা গৈছে আৰু উমাত চেত্ৰীৰ উপৰিও কেইবাগৰাকীও নৱপ্ৰজন্মৰ মহিলা ক্ৰিকেটাৰ যিসকল আছে তেওঁলোকৰ নামো ইতিমধ্যে সন্নিৱিষ্ট হোৱা দেখিবলৈ পোৱা গৈছে আৰু হৰমনপ্ৰীত কৰৰ নেতৃত্বত শ্ৰীলংকাৰ ডাম্বুৰাত ইতিমধ্যে ঊনৈছ জুলাইত তেওঁলোকে মেটছত অৱতীৰ্ণ হ'ব প্ৰথমখন মেচ অনুষ্ঠিত হ'ব পাকিস্তান পাকিস্তানৰ বিৰুদ্ধে অৰ্থাৎ পাকিস্তানৰ বিৰুদ্ধে সমূহ সময়ত নামিব ঊনৈছ জুলাইত ভাৰতীয় মহিলা ক্ৰিকেট দলটোৱে আৰু ইয়াৰ সমান্তৰালকৈ দ্বিতীয়খন মেচ অনুষ্ঠিত হ'ব একৈছ জুলাইত আৰু একৈছ জুলাইত তেওঁলোকে সমূহ সময়ত নামিব ইউ এ ইৰ বিৰুদ্ধে ইউ এ ই ভাৰত ইউ এ ইৰ যি মহিলা ক্ৰিকেট দল আছে সেই মহিলা ক্ৰিকেট দলৰ বিৰুদ্ধে তেওঁলোকে যুঁজত অৱতীৰ্ণ হ'ব আৰু ইয়াৰ লগতে তেইছ জুলাইত নেপালৰ বিৰুদ্ধে তেওঁলোকে সমূহ সমৰত নামিব আৰু ইয়াক লৈ এতিয়া ক্ৰিকেট অনুৰাগীসকলৰ মাজত ব্যাপক উচা উদ্দীপনা দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ জনাইছোঁ যে অসমৰ যিসকল ক্ৰিকেট অনুৰাগী আছে সেই ক্ৰিকেট অনুৰাগীসকলে বৰ্তমান সময়ত ভাল খবৰ যিহেতু বিশেষকৈ যিসকল মহিলা ক্ৰিকে ক্ৰিকেটৰ আছে সেই মহিলা ক্ৰিকেটাৰসকলে ইতিমধ্যে বৰ্তমান সময়ত দুৰ্দান্ত প্ৰদৰ্শন দেখুওৱা দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াকৈ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে তিনিখনীয়া যি টি টুৱেণ্টি শৃংখলা আছে সেই টি টুৱেণ্টি শৃংখলাত ভাৰতীয় মহিলা ভাৰতীয় মহিলা ক্ৰিকেট দলত যিগৰাকী অধিনায়ক আছে হৰমনপ্ৰীত কৌৰ হৰমনপ্ৰীত কৰে ইতিমধ্যে সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা তৃতীয়গৰাকী খেলুৱৈ হিচাপে বৰ্তমান সময়ত পৰিগণিত হৈছে আৰু ইয়াৰ পিছতে এতিয়া ভাৰতীয় পুৰুষৰ সমান্তৰালকৈ এতিয়া ভাৰতীয় মহিলা ক্ৰিকেট দলৰ যিসকল ক্ৰিকেটাৰসকল আছে সেই ক্ৰিকেটাৰসকলেও নিজৰ দুৰ্দান্ত ফৰ্মত থকা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে বি চি চি আইৰ তৰফৰ পৰা যিহেতু ভাৰতীয় মহিলা টি টুৱেণ্টি এছিয়া কাপৰ যিহেতু তালিকা প্ৰকাশ কৰা হৈছে আৰু ইতিমধ্যে এই তালিকাত সন্নিৱিষ্ট হৈছে অসম কন্যা উমাত চেত্ৰীৰ নাম আৰু ইয়াৰ পিছতে ক্ৰিকেট অনুৰাগীসকলৰ মাজত বিশেষকৈ অসমৰ যিসকল ক্ৰিকেট অনুৰাগী আছে বা তেওঁলোকৰ যি যিসকল ক্ৰিকে ক্ৰিকেটাৰে বা যিসকল পৰৱৰ্তী যিসকল যুৱ প্ৰজন্মৰ যিসকল খেলুৱৈ আছে তেওঁলোকক যিহেতু আইডল হিচাপে মানিছে তেওঁলোকৰ এই বৰ্তমান সময়ত এক ভাল খবৰ কিয়নো অসম কন্যা উমাত চেত্ৰীও ইতিমধ্যে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ পূৰ্বৰে পৰা তেওঁ আছে আৰু ইতিমধ্যে ঊনৈছ জুলাইৰ পৰা যি মহিলা টি টুৱেণ্টি এছিয়া কাপ অনুষ্ঠিত হ'ব সেই এছিয়া কাপতো ইতিমধ্যে তেওঁৰ নাম বৰ্তমান সময়ত সন্নিৱিষ্ট হৈছে আৰু শনিবাৰে বি চি চি আইৰ তৰফৰ পৰা সেই তালিকা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু হৰমনপ্ৰীত কৰৰ নেতৃত্বত পোন্ধৰগৰাকী সদস্যৰ দলৰ ইতিমধ্যে নাম ঘোষণা ইতিমধ্যে ঘোষণা কৰা দেখিবলৈ পোৱা পোন্ধৰগৰাকী সদস্যৰ নাম ইতিমধ্যে ঘোষণা কৰা হৈছে আমি পুনৰ জনাইছোঁ সেই নামসমূহ আৰু সেই নামসমূহ হৈছে হৰমনপ্ৰীত কৰ স্মৃতি মন্দনা চেফালী বাৰ্মা জেমিনা ৰদ্ৰিগাছ ঋষা ঘোষ উমা চেত্ৰী পূজা ভষ্টেকাৰ অরণ্যোতি রেড্ডি রেণুকা ঠাকুর দয়ালয় হেমনাতা আশা শবনাম রাধা যাদব শ্রিয়াঙ্কা পাতিল সঞ্জনা সঞ্জীবন শ্বেতা শেরওত তাঞ্জু কানওয়ার আর স্বয়ংগ ইশাকি আর মেঘনা সিং বলে বর্তমান সময় গৈছে